এতিয়ে আমি যাবলৈ ওলাইছো পিকনিক। ইয়া কোন কোন আহিছে চাওকচোন। এয়া কিন্তু কব পৰা নাই দেই কলৈ যাম। এয়া পাছফালে এয়া হাই কৈ দিয়া সোহানী, হাই কৈ দিয়া। এয়া গৈ আছো, বলকচোন যাওঁ। আপোনালোকেও চাওক আমি কলৈ যাওঁ। আৰু এখন গাড়ী আগে আগে গৈ আছে, আমি পাছে পাছে গৈ আছো। বলক গৈ আছো, আমি গৈ থাকোঁ। বলক এতিয়া প্ৰায় এঘাৰটা বাজিবলৈ হ'ল। আমি অকণমান দেৰিকৈ ওলাইছোঁ, ঘৰতে চব বনাই লৈছোঁ। চবখিনি খানা বনাই মেলি বনোৱাখিনি দেখুৱাব নোৱাৰিলোঁ, কাৰণ লৰালৰি হ'ল। সেইকাৰণে বনাই আলোঁ সকলোৱে মিলিজুলি আৰু ভৰাই লৈ আহিছোঁ। এতিয়া তাত গৈ খামগৈ আৰু দেই। আপোনালোকে চাব আমি কিনো খালোঁ আজি। বাইপাস হয়, বাইপাসটো দেখিবলৈ বহুত ধুনীয়া লাগিছে। আজি বাৰু মানুহ নাই বিশেষ, ৰাস্তা খালী, কিন্তু যদি ইভিনিং টাইমত আহোঁ নহয় তেতিয়াহ'লে বহুত ধুনীয়া লাগে। ইয়াত গৈ আছো, জুবিন গাৰ্গৰ এখন ছবি অঁকা আছিলে, সোহানীয়ে কৈছে দেখুৱাবলৈ, মই পাহৰি গ'লোঁ দেই। আহোঁতে দেখুৱাম বাৰু আপোনালোকক। গৈ আছোঁ, যিসকলে লখিমপুৰ অহা নাই তেওঁলোকে চাবহি বাইপাছটো, গধূলি সময়ত খুব ধুনীয়া লাগে। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। আৰু যদি সুধিবলগীয়া কিবা থাকে তেতিয়াহ'লে সুধিব। আৰু আপোনালোকৰ ভাল লাগিছে নে নাই লগা সেইখিনি কথাও মোক জনাব, তেতিয়াহে মই আকৌ কৰিবলৈ চেষ্টা কৰিম ভাল। এয়া আমি পাইছোঁহি, আৰু পোৱাৰ আগতে গেটত আমি কিবা এটা দি যাব লাগিব, সেইকাৰণে অগনি গৈছে দি। এতিয়া আমি গৈ আছোঁ। খানা ওলোৱা, মোৰ ব্লগত ওলাব লাগিব নহয়। এয়া আমাৰ ব্ৰেকফাষ্ট ৰেডি কৰিছোঁ দেই। কেনেকুৱা লাগিছে আহি? যাব লগা আছিলে আপাৰ জুমি, বাট গুচি আহিলো নহয় জুমি, এয়াই পাইছো আৰু। ভাল লাগিছে, লুকাইছে দেই, বেটিয়ে লুকাইছে। এই আমাৰ অনু দেই, অনু আছিলে, এয়া জেৰিন আ
Alifah Suhani. Gua akan malga, kan kalau bisa. Luar biasa deh ya, alam dah. ब्रेड बटर खाई लो सकुए इतना फटो मरत व्यस्त हो देखिसेने सकुए पोज दी फटो मारिसे आरो चारिफाले मानुए मानु गान खाली गान आरो नाचिबहे लागे दे गानत এয়া আমি টোপোলাবোৰ উলিয়ালোঁ আৰু উলিয়াই এয়া খাই আছোঁ দেই সকলোৱে কি খাইছোঁ আপোনালোকে দেখিছেই নহয় আৰু খাই বৈ এতিয়া অকণমান ৰৈ আমি আকৌ উভতিম আৰু চাই থাকিব আপোনালোকে শুকান শুকান পাতৰ মাজাটো আমাৰ নিতাই ফটো শ্বুট কৰিছে এইয়া শুকান শুকান এইফালে এইফালে কিন্তু বহুত ধুনীয়া সেউজীয়া সেউজীয়া আজি মোৰ ইয়ালৈ আহি খুব ভাল লাগিলে কিয় জানেনে এইখন মোৰ জন্ম ঠাই কিয়নো মোৰ দেউতাৰ চাকৰি সূত্ৰে আমি ইয়াতে আছিলোঁ কয়লামাৰী টি গাৰ্ডেন আজি বহুদিনৰ মূৰত ইয়ালৈ আহি খুবেই ভাল লাগিলে আৰু খুব ফূৰ্তিও কৰিলোঁ দেখ চিনাকি জন্ম ঠাইখন পাহৰিব পাৰোঁনো কেনেকৈ বাৰু গতিকে ভাল লাগিলে সকলো যেন মোৰ নিজৰ নিজৰ লাগি গ'ল বহুদিনৰ মূৰত আজি কিমান বছৰ মূৰত আহিছোঁ মই ক'ব নোৱাৰিম কিন্তু মই বহুদিন হ'ল আৰু অহা নাছিলোঁ এইফালে সৰুতে ইয়াতে খেলি ডাঙৰ হোৱা আমি গতিকে বহুত বহুত ভাল লাগিলে বহুত বছৰৰ মূৰত আহিলোঁ জানা বহুত বছৰ আৰু সৰু কালৰ পৰা পিছত আহিলোঁ আৰু ফূৰ্তি ফাৰ্তা কৰি আমি ঘূৰি আহোঁতে দেখিলোঁ আমাৰ চিনাকি মানুহৰে গাড়ীখন বেয়া হ'ল সেইবাবে আমি ইয়াত ৰখিলোঁ ৰখি বহি দিলোঁ বহি গাড়ীৰ মেকানিক মাতিছে আৰু এতিয়ালৈকে বহি আছোঁ আৰু ইয়াত দেখিছেনে সোহানীহঁতে খেলিবলৈ আৰম্ভ কৰিয়ে দিলে ওচৰত দেখিছে সিহঁতিও খুব এনজয় কৰিছে আজি য'তেই ৰৈছোঁ তাতেই এনজয় কৰিছে এনেকুৱা লাগিছে ঘৰ আহি পালোহি ঘৰ আহি পাই একাপ চাহ খাই ললোঁ খাই লৈ এই আপোনালোকক লগ পাইছোঁ অলপ পিছতে মই ভিডিঅ'টো সামৰণি মাৰিম আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব এণ্ড শ্বেয়াৰ কৰিব তেতিয়াহ'লে অন্য এটা ভিডিঅ'ত আকৌ লগ পাম বাই বাই